ভয়াবহ গুলিয়াগুলির ঘটনা সংঘটিত হয়েছে গোয়ালপাড়া। ডকাইত আর পুলিশের মাজত এইবার গুলিয়াগুলি। গোয়ালপাড়ার রংজুলি আরক্ষী থানার অন্তর্গত টিপলাই কাহিবাড়ি পথত বৃহস্পতিবারে নিশা সংঘটিত হয় এক ভয়াবহ গুলিয়াগুলির ঘটনা। উল্লেখযোগ্য যে আরক্ষী আর ডকাইতের দল এটির মাজত সংঘটিত হয় এই গুলিয়াগুলি। নিশা প্রায় 11 বজাত সংঘটিত হয় এই গুলিয়াগুলির ঘটনা। জানিব পৰা মতে AS22F5594 নম্বর বলেরো গাড়িখনেরে নগরবেড়ার পৰা গৰুচটকা টিপলাই হৈ আহি আছিল ডকাইতৰ দলটো। গোয়ালপাড়া আৰক্ষীৰ হাতত আছিল আগতীয়াকৈ এই তথ্য। গোয়ালপাড়া জিলাৰ উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মাৰ নেতৃত্বত আৰু হিমলতুলা আৰক্ষীৰ সহযোগত চলিছিল এই অভিযান। ডকাইতৰ দলটোৱে কাহিবাড়ী বজাৰ ওচৰৰ আৰক্ষীৰ সৈতে মুখামুখি হোৱাত আৰক্ষীক লক্ষ্য কৰি গুলী চালনা কৰে প্ৰথমে আৰু তাৰ প্ৰত্যুত্তৰত আৰক্ষীও গুলী চলাবলৈ বাধ্য হয়। আৰক্ষীৰ ফালৰ পৰা প্ৰায় 14 গুলী চালনা কৰা হয় ডকাইতৰ দলটোলৈ। দুয়ো পক্ষৰ মাজত হোৱা এই গুলীয়াগুলীত আৰক্ষীৰ কোনো লোক আহত হোৱা নাই বুলি জানিব পৰা গৈছে। ঘটনাত ডকাইতৰ দলটোৰ কোনো সদস্য হতাহত হৈছেনে নাই সেয়া নিশ্চিত তথ্য নাই আৰক্ষীৰ ওচৰত বৰ্তমানেও। আৰক্ষীৰ গুলীত এক প্ৰকাৰ থকা সৰকা হৈছে বলিৰখন। বলিৰ পৰা 3 খালী গুলী কাৰ্টিজ এখন খুকৰি উদ্ধাৰ কৰিছে আৰক্ষীয়ে। উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মাই ব্যক্ত কৰা মতে ডকাইতৰ 10 দলটো বিগত 3 মাহত বিভিন্ন স্থানত 6 ডকাইতি কাণ্ড সংঘটিত কৰিছে। আৰক্ষীয়ে গোচৰ পঞ্জীয়ন কৰি দলটোক গ্ৰেপ্তাৰৰ বাবে বৰ্তমান অভিযান অব্যাহত ৰাখিছে। উপ আৰক্ষী অধীক্ষক অনুৰাগ শৰ্মাই জনোৱাৰ মতে 10 ডকাইতৰ দলটো কৃষ্ণাই সানিদুল ইছলাম আৰু মাটিয়াৰ বাহাৰুল ইছলাম ওৰফে মাগুফক যোৱা নিশা গ্ৰেপ্তাৰ কৰে। দলটোৰ মুঠ 6 ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইপিনে যোৱাকালিৰ ঘটনাত ডকাইতৰ দলটোক নেতৃত্ব দিয়া আব্দুল বাৰেক আৰু ৰাজিবুল ইছলামক চিনাক্ত কৰিছে আৰক্ষীয়ে। আনহাতে বাকী 2 এতিয়া পৰ্যন্ত চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে। তথ্য অনুসৰি আন্ধাৰৰ সুযোগ লৈ চাৰিও পলাই যাবলৈ সক্ষম হয় আৰক্ষীৰ হাতৰ পৰা। অনুৰাগ শৰ্মাই জনোৱা মতে ডকাইতৰ দলটোৱে বিগত 3 মাহত গোৱালপাৰাৰ আগিয়া 2 দুধৰণৰ ৰাষ্ট্ৰীয় পদপথ 2 কৃষ্ণা আৰু মেঘালয়ৰ ৰেচুত 1 ডকাইতি কাণ্ড সংঘটিত কৰে। বৰ্তমান আৰক্ষীৰ অভিযান অব্যাহত আছে যদিও সমগ্ৰ ঘটনাই তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি কৰিছে অঞ্চলটো। নগৰবেয়াৰ পৰা সাজাদ কবিৰ ৰিপৰ্ট, মাই নিউজ এনি। কালি একচুৱেলি আমাৰ এটা ইনফৰ্মেশ্যন আছিলে দুধৰ্ষ ডকাইত বাৰেকালি আৰু ৰাজিবুল, যি আগিয়া পি এছৰ 2 কেছ, দুধনৈত 2 হাইৱে ৰবাৰী আৰু আপোনাৰ কৃষ্ণা পি এছত আছে আৰু মেঘালয় এটা ৰেচু বেলপাৰা পি এছৰ কেছত ৰিচেণ্টলি তেওঁলোকক বিচাৰি থকা হৈছিলে। এখন বলেৰো, হোৱাইট বলেৰত আপোনাৰ নগৰবেৰাৰ পিনৰ পৰা প্ৰথমে গৰুচটকা এৰিয়ালৈ, তাৰপিছত গৰুচটকাৰ পৰা টিপলাই ৰোডেদি চিমলিতলালৈ আহি আছিলে। সেই মৰ্মে মই ডি এছ পি হেড কোৱাৰ্টাৰ গোৱালপাৰা আৰু আমি আই চি চিমলিতলাই এছ পি ছাৰৰ নিৰ্দেশ মৰ্মে এটা কেইবা জেগাতো নাকা লগাইছিলোঁ। তাৰপিছত কুঁহিবাৰী আপোনাৰ যিটো ৰোড আছে আপোনাৰ কাঁহিবাৰী যিখন মাৰ্কেট, তাতে আমি গাড়ীখন ইণ্টাৰচেপ্ট কৰোঁ। ইণ্টাৰচেপ্ট কৰি যেতিয়া আমি ৰখাবলৈ কওঁ তেতিয়া সন্মুখৰ পৰা আহি থকাৰ অৱস্থাত তেওঁলোকে ফায়াৰিং কৰি কিনাৰেদি পাৰ হৈ যাব বিচাৰে। সেইটোৰ কাৰণে আমিও কণ্ট্ৰল ৰিটেলিটৰী ফায়াৰ কিছুমান কৰিবলগীয়া হ'ল কেইটামান ৰাউণ্ড, আৰু আমি গাড়ীখন আমি ৰখাব পাৰিলোঁ, কিন্তু তাৰ পৰা বাৰেকালি ৰাজিবুল আৰু 2 অচিনাক্ত ব্যক্তি, সেইজনক বৰ্তমানলৈকে আমি চিনাক্ত কৰিব পৰা নাই, তেওঁলোক 2 পলাই গৈছে। আৰু গাড়ীৰ ভিতৰৰ পৰা এতিয়া আপোনালোকৰ আগতে চিজ কৰা হৈছে ইণ্ডিপেণ্ডেণ্ট উইটনেছ দি, তেতিয়া আমি 3 আপোনাৰ 7.65 mm হেৰি আপোনাৰ খালী কাৰ্টিজ আৰু এখন খুকুৰি পোৱা গৈছে, আৰু বাকী চাৰ্চ অপাৰেশ্যন চলি থকা হৈছে। আৰু যিটো আগিয়া পি এছত এই আপোনাৰ 17 যিটো কেছ হৈছিলে ডকাইতি আৰু কৃষ্ণাৰ, সেইটোৰ সংক্ৰান্তত 2 মানুহক কালি ৰাতি এৰেষ্ট কৰা হৈছে, এজন আপোনাৰ কৃষ্ণাৰ পৰা, এজন মাটিয়াৰ পৰা, বাৰেকালিৰ গ্ৰুপৰে মেম্বাৰ আছিলে। আমাৰ পিনৰ পৰা আপোনাৰ ট'টেল প্ৰায় 14 ফায়াৰিং হৈছে হতাহত। এতিয়ালৈকে আমাৰ ৰিপৰ্ট হোৱা মতে তেওঁলোকৰ কোনো হতাহত আমি মানে ইনফৰ্মেশ্যন পোৱা নাই, আৰক্ষীৰ ফালৰ পৰা কোনো হোৱা নাই। তেওঁলোকৰ এতিয়ালৈকে আমি 3 খালী খোকা পাইছোঁ আৰু বাকী ধৰক গাড়ীৰ ভিতৰৰ পৰা ফায়াৰ কৰিছে আৰু সেইখিনি খোকাখিনি আমি মানে যিটো খালী কাৰ্টিজ সেইখিনি গাড়ীৰ ভিতৰৰ পৰা পোৱা গৈছে। এতিয়া আকৌ আমি প্লেচ অফ অকাৰেঞ্চত ভালদৰে চাৰ্চ কৰিব লাগিব, তেতিয়াহে গম পোৱা যাব কিমান ফায়াৰিং হৈছে তেওঁলোকৰ। হয় হয়, দলটোত প্ৰায় 10 মানুহ আছিলে, তাৰে অলমষ্ট 6-7 এৰেষ্ট কৰা হৈছে। ইভেন আপোনাৰ যিটো আগতেও আমাৰ লগত ফায়াৰিঙত 3 তেওঁলোকৰ হেৰি নিহত হৈছিলে এইটো গেঙৰে, কিন্তু মেক্সিমাম বেইলত ওলাই আহি আকৌ ডকাইতি কৰিবৰ বাবে আৰম্ভ কৰিছে তেওঁলোকে।